everyone, পুনৰ আপোনালোক স্বাগতম আছে ফিটনেছ আড্ডা উইথ থ্রি ৰুমমেটছৰ নতুন এটা এপিসোডলৈ। আৰু আজি আমাৰ লগত আছে প্ৰো বডিবিল্ডাৰ ৰাজীৱ দাস। আৰু এই প্ৰো বডিবিল্ডাৰ টেগটো পাবলৈ তেওঁ কিমানখিনি ষ্ট্ৰাগল কৰিছে, কিমানখিনি টাইটেল তেওঁ এচিভ কৰিছে, সেইখিনি বস্তু আমি তেওঁ নিজৰ মুখৰ পৰা শুনিলোঁ। তো ৰাজীৱ দা, আপুনি এই টেগটো পাবলৈ আপুনি কিমানখিনি ষ্ট্ৰাগল কৰিছে এতিয়ালৈ? প্ৰথমে তোমাক গোপালক ধন্যবাদ জনাইছোঁ, তুমি গুৱাহাটীৰ পৰা যোৰহাটলৈ আহিছা। একচুৱেলি মই এতিয়া যোৰহাটত আছোঁ, যোৰহাট গ'ল্ড জিমত, মই তাতে হেড ট্ৰেইনাৰ হিচাপে আছোঁ। 3-4 বছৰৰ পৰা মই গ'ল্ড জিমটো চাই আছোঁ আৰু। আৰু মোৰ ফিটনেছ লাইনটো বুলি ক'লে কি, মই 2016ৰ পৰা বডি বিল্ডিঙৰ লগত জড়িত। মই ডিষ্ট্ৰিক্ট খেলিলোঁ, তাৰপিছত লাহে লাহে ষ্টেট টাইটেল, তাৰপিছত নেশ্যনেল খেলিলোঁ, তাৰপিছত প্ৰ টেগটো পালোঁ 2020ত। তো এতিয়ালৈ মানে আপুনি প্ৰ বডি টেগটো পাবলৈ কেইখনমান আপুনি মেটচ খেলিছে এতিয়ালৈ, কেইখনমান গেম খেলিছে আপুনি এতিয়ালৈকে? মই 17খনমান খেলিছোঁ। 17খন? তো আপুনি 17খনতে আপুনি আপুনি পজিশ্যনটো কেনেকুৱা, ফাৰ্ষ্টত বা ৰেংকটো কেনেকুৱাৰ পৰা কিমানখিনি আপুনি হেৰি? প্ৰথমে ডিষ্ট্ৰিক্ট খেলিছিলোঁ, তাতে প্ৰথমখনত মই চিলভাৰ মেডেল পালোঁ। তাৰ পিছৰ বছৰত মই টাইটেল পাইছিলোঁ মিষ্টাৰ কামৰূপ, আসাম চেম্পিয়ন আছিলোঁ দুবাৰ মিষ্টাৰ আসাম, আৰু মই WFFৰ অৰ্গেনাইজেশ্যনত মই খেলোঁ আৰু। 2020ত ক'লোৱে মই হেৰি প্ৰ' কাৰ্ড পালোঁ, কিন্তু তাৰপাছত মই বাহিৰত খেলিবৰ কাৰণে প্ৰিপেৰেশ্যন কৰি আছিলোঁ, কিন্তু লকডাউন বা এই ক'ভিডৰ কাৰণে মই এতিয়া যাব পৰা নাই। আৰু নেক্সট যাম চাগে, হোপ ৰাখিছোঁ আৰু। তো আজিৰ ভিডিঅ'টো যিসকল লোকে বডি বিল্ডিং কৰি আছে বা বিগিনাৰ হয় বা এথলিট হয়, বডি বিল্ডিং এথলিট হয়, তো তেওঁলোকৰ কাৰণে বহুতেই ভাল। তো ভিডিঅ'টো আপোনালোকে শেষলৈ চাব, কাৰণ ৰাজীৱ দাই ইয়াতে বহুত বডি বিল্ডিং ৰিলেটেড বহুত টিপছ দিব, কাৰণ তেওঁলোকে তেওঁৰ এতিয়া 15-12 ইয়াৰ্ছৰ এক্সপিৰিয়েঞ্চ এইটো ফিটনেছ ইণ্ডাষ্ট্ৰীত। তো আশা কৰিছোঁ ভিডিঅ'টো আপোনালোকে শেষলৈ চাব। তো ৰাজীৱ দা, মোৰ আপোনালোকে ফাৰ্ষ্ট কুৱেশ্যন হ'ল, তো আপুনি যিহেতু সকলোবোৰ টিপছ আজি শ্বেয়াৰ কৰিব লাগিব, তাৰ আগতে মই আপোনাৰ বিষয়ে অলপমান জানিব বিচাৰিছোঁ বা দৰ্শকসকলকো আপুনি আপোনাৰ বিষয়ে অলপমান কৈ দিয়ক। আপোনাৰ ৰাতিপুৱা ষ্টাৰ্ট কেনেকুৱা হয় আপোনাৰ মৰ্ণিং? মই মৰ্ণিং 4:45 উঠো আৰু। 4:45? মোৰ আজি 10-12 বছৰ এলাৰ্ম নিদিলেও সাৰ পাই যাওঁ, তো 5টাৰ ভিতৰত উঠি যাওঁ। তাৰপিছত মই ফ্ৰেছ চ্ৰেছ হৈ এটা মিল লওঁ ঘৰত, তাৰপাছত মই জিমলৈ আহোঁ। জিমত আহি মোৰ পাৰ্চনেল ক্লায়েণ্ট আছে, সেইটো ট্ৰেইনিং চেইনিং কৰাওঁ। 2 ঘণ্টাৰ পিছত আৰু এটা মিল লওঁ। 2 ঘণ্টা মানে 2 ঘণ্টাৰ পিছত, 2-2.5 ঘণ্টাৰ ভিতৰত এটা মিল মানে? চৰি, অলপমান জিমৰ কনষ্ট্ৰাকশ্যন চলি আছে, তো বেকগ্ৰাউণ্ড নইজ অলপমান আহি আছে, অলপমান তাৰ কাৰণে ক্ষমা খুজিলোঁ। তো ৰাজীৱ দা, আপুনি যদি ক'লে 2 ঘণ্টা পিছত মিলটো লয়, 2 ঘণ্টা পিছত মিল লোৱা দৰকাৰ নে এনেকুৱা কিবা আছে নেকি 2 ঘণ্টাৰ পিছত ল'বই লাগে? তেনেকুৱা নহয়, আচলতে বহুতে কয় যে 2 ঘণ্টা বা 1.5 ঘণ্টাৰ ভিতৰত ল'ব লাগে, এনেকুৱা নহয় যে 2 ঘণ্টাত মিলটো কৰিবই লাগিব। কেতিয়াবা এনেকুৱা হয় আপোনাৰ ভোক নাথাকে, জোৰ জবৰদস্তি যে খাব লাগিব তেনেকুৱা একো নহয়, মানে মোৰ যিখিনি নলেজ তাৰ ওপৰত মই কৈ আছোঁ। তো চ' আমি এটা ষ্টাৰ্ট হ'লোঁ, ফাৰ্ষ্ট টিপছ, তো আপোনালোকৰ 2 ঘণ্টা এনেকুৱা 1.5 ঘণ্টা একো টাইম নাই, আপোনাৰ ভোক লাগিলে খালে হ'ল। তো অভিয়াছলি খোৱাটোৰ বিষয়ে কি ক'ব বিচাৰিছে আপুনি? আপুনি খোৱাটো কেনেকুৱা ধৰণৰ খাব লাগে? খোৱাটো হেল্ডি খাব লাগে, মানে এনেকুৱা হ'ব লাগে মই এইটো খালে মই কিবা পাম নেকি। মই একচুৱেলি আৰু খোৱাটো কি হয়, মাৰ্কেটৰ পৰা ষ্টাৰ্ট হয়, মই বজাৰত গৈ কি কিনিম, তো মই কালেকশ্যনটো মই বজাৰৰ পৰাই কৰোঁ যে এইটো বস্তু খালে মই ইয়াৰ পৰা প্ৰটিন পাম, ইয়াৰ পৰা কাৰ্বহাইড্ৰেট পাম, যিখিনি আমাক একচুৱেলি দৰকাৰী নিউট্ৰিশ্যন, কাৰ্বহাইড্ৰেট প্ৰটিন, তো সেইটোৰ ওপৰত ডিপেণ্ড কৰি মই বজাৰ কৰোঁ। তাৰপিছত গোটেই দিনটো মিলটো তেনেকৈ প্ৰটিন কাৰ্বহাইড্ৰেট তেনেকৈ মই মিলাই পেলাই দিনটো হেল্ডি ডাইট এটা ৰেডি কৰি লওঁ গোটেই দিনটোৰ কাৰণে। দিনত মই 5টা মিল কৰোঁ, 5টা কেতিয়াবা 4টাও হয়, কাৰণ নিজৰ কামখিনিও কৰিব লাগে, কেতিয়াবা 5টা মিল কৰিব নোৱাৰাও হৈ যাওঁ, 4টা মিল থাকে আৰু। তো আৰু ইয়াতে তো আপুনি যিহেতু ক'লে হেল্ডি খাব লাগে, তো হেল্ডিৰ ভিতৰত আপোনাৰ কোনবোৰ খাদ্য পৰে বা আপোনাৰ মিল কেনেকুৱাকৈ প্লেন কৰিব লাগে হেল্ডি মিলৰ কাৰণে, যোনটো আপোনাৰ বডি বিল্ডিং কৰাত হেল্প হয়? বডি বিল্ডিং বুলি নহয়, একচুৱেলি ফিটনেছ, মানে আমি জীয়াই থাকিবলৈতো খাওঁৱে, কিন্তু তাৰে মাজত কি হয়, অলপ ফিটনেছ যেতিয়া আমি জিম কৰোঁ বা কিবা ৱৰ্কআউট কৰোঁ, তাৰপাছত আমি দিনটো নিজৰ যিখিনি নিজা কাম থাকে, ডিউটি থাকে, চব
সকলোৰে কোনোবাই অফিচত গৈ আছে, আমি খোৱাটো কি হয় আমি টেষ্টৰ কাৰণে খাওঁ, কিন্তু তেনেকুৱা নহয়, আমি মানে এটা হিচাপ থাকিব লাগে মই ইমানখিনি কেলৰি ল'ম বা ইমানখিনি প্ৰটিন মোক লাগিব দিনটোত, কাৰণ মই জিম গৈ আছোঁ, জিম ৱৰ্কআউট কৰি আছোঁ, আৰু সেইটো জিমত গ'লে মইতো মানে ক্লায়েণ্টৰ কাৰণে কৈ আছোঁ হেল্ডি ডায়েট বুলি ক'লে, এতিয়া মই মৰ্ণিং মানে মোৰ পাৰ ডে ফ্ৰুটছ থাকে, হাফ কেজি ফ্ৰুটছ খাওঁ, ডিম থাকে মোৰ 20টা পাৰ ডে, আৰু 1 কেজি চিকেন খাওঁ, ভাত খাওঁ মই 1 টাইম গোটেই দিনটোত এবাৰ, লাঞ্চত ভাতটো থাকে, আৰু ডিনাৰত মই তেনেকৈ একো নলওঁ, অলপ প্ৰটিন জাতীয় কিবা লওঁ। তো আপোনাৰ ইয়াতে যিমানখিনি আপুনি এতিয়ালৈ ক'লে ফ্ৰুটছ, চিকেন আৰু যোনখিনি ৰাইচ বা চব্জি যিখিনি থাকে, তো তাৰ উপৰিও ছাপ্লিমেণ্টেশ্যনটো দৰকাৰ হয়নে, ইয়াত আপুনি এইটো ছাজেষ্ট কৰিব আমাৰ যিসকল বিগিনাৰ আছে? বিগিনাৰ মানে কি হয়, আমি যদি এতিয়া মই 20টা ডিম খাওঁ, সকলোৱেতো খাব নোৱাৰিব ন, কিন্তু সেইটো কি হয় আমি ছাপ্লিমেণ্টৰ পৰা সহজকৈ পাই যাওঁ, সেইটো কাৰণে ছাপ্লিমেণ্টটো ল'লে ল'ব পাৰে, ময়ো লওঁ, মোৰ ছাপ্লিমেণ্টত মোৰ প্ৰটিন 20 ডাবলৈ গ্লুটামিন এই 3টা মোৰ ছাপ্লিমেণ্টত থাকেই, চ' মই এইটো কওঁ যে প্ৰটিন ল'ব পাৰে ছাপ্লিমেণ্ট হিচাপে। তো ৰাজা মোৰ কাৰণে মোৰ ফালৰ পৰা আপোনাৰ এটা কুৱেশ্যন থাকিল, এইটো হ'ল আপুনিতো এতিয়ালৈকে বহুত ইণ্টাৰভিউ কৰিছে চাগে, কৰিছে আপোনাক যি ইমান টাইটেল জিকিছে নিছে, আপোনাৰ ইণ্টাৰভিউ বহুতখিনি আছে, মই শুনিব পাইছোঁ বহুতকেইটা, বাট আজি এই ফিটনেছ আড্ডাটো আপোনাৰ বহি কেনেকুৱা লাগিছে, আপোনাৰ ডিফাৰেণ্টলি বেলেগ কনচেপ্ট, এতিয়া আপোনাৰ তাতে বেলেগ হয় আৰু ইয়াতে বেলেগ, তো কেনেকুৱা লাগিছে? এইটো খুবেই ভাল লাগিছে, মানে ভবা নাছিলোঁ গোপালক লগ পাম, মানে তোমাক লগ কৰিবৰ কাৰণে মই যাম বুলি ভাবিছিলোঁ, তুমি নিজে আহিছা, খুব ভাল লাগিছে, তোমাৰ ইণ্টাৰভিউবোৰ চাই থাকোঁ, হয় ইউটিউব চেনেলটো মই চাওঁ, চ' মানে তুমি আহিছা, খুব ভাল লাগিছে, যদি মোক শুনি বহুত ভাল লাগিছে ৰাজীৱ তেনেকুৱা কৈছে। তো ৰাজীৱ, আপোনাৰ মোৰ নেক্সট কুৱেশ্যন হ'ল, এটা মাস্কুলাৰ বডি বা ফিটনেছ ফিট থাকিবলৈ কিমান দেৰি এক্সাৰচাইজ কৰিব লাগে, আৰু এক্সাৰচাইজৰ কিবা প্ৰগ্ৰাম এনেকুৱা স্পেচিফিক প্ৰগ্ৰাম থাকে নে নাথাকে, তো আপুনি অলপমান কৈ দিব নেকি? মই এক্সুৱেলি 1 ঘণ্টাৰ পৰা 1.5 ঘণ্টাৰ ভিতৰত মোৰ এক্সাৰচাইজ হৈ যায়, আৰু যদি কম্পিটিশ্যন থাকে তেতিয়া মই 2 টাইম কৰোঁ, 2-2.5 ঘণ্টাৰ এক্সাৰচাইজ থাকে, নৱ প্ৰজন্মৰ কাৰণে কওঁ যে সেই প্ৰগ্ৰামটো খুব দৰকাৰ, মানে বহুতে আহে জীৱন দেখা পাওঁ, আহিলে কিবা কিবি কৰিলে গুচি গ'ল, কাকো সুধিব নিবিচাৰে, ট্ৰেইনাৰক নুসুধে, নিজৰ ইচ্ছামতে কৰে, তো তেনেকৈ একো ৰিজাল্ট পোৱা নাযায়, কাৰণ সেইখিনি সুধি ল'লে ভাল হয়। ৰাজীৱ দা, মোৰ আপোনালৈ নেক্সট কুৱেশ্যন থাকিল, নেক্সট কুৱেশ্যন হ'ল আপোনাৰ কাৰণে, সেইটো হৈছে মই আপোনাক 12 মাহে মই আপোনাৰ বডিটো ৰিপ দেখা পাওঁ, আজিলৈকে মই আপোনাৰ এপছ ইনভিজিবল হোৱা এনেকুৱা দেখা নাই য'ত আপোনাৰ পেট ওলাইছে, তো এইটো ৰিজনটো কি, আপুনি ট্ৰিটমেণ্ট নলয় নে আপুনি ট্ৰিটমেণ্ট লৈছে, এইটো জানিব বিচাৰিছোঁ মই। মোৰ প্লেনত চিটমিলটো নাই, চিটমিল নাই, নাই, মই 12 মাহে বইলে খাওঁ, তো তেনেকুৱা প্লেন নাই যে চিটমিল কৰিব লাগিব, খাব মন যায় কিন্তু এতিয়া কৰি কৰি ইমান বছৰে মানে মই বইল খাই ভাল লাগে, নিজকে দেখা পাওঁ ন, বইল খালে ৰিজাল্টটো ভাল আহে, ফিটনেছটো ধুনীয়া মেইনটেইন হৈ থাকে, সেইটো আৰু। যিসকল লোকে বইল খাই ভাল নাপায় তেওঁলোকৰ কাৰণে, তেওঁলোকৰ কাৰণে মই কি ক'ম, খাব নোৱাৰিলেতো জৰুৰী বস্তু খুৱাব নোৱাৰিলে, ট্ৰাই কৰিব লাগে, বইল খালে মোৰ হিচাপত ভাল হয়, নিউট্ৰিশ্যনখিনি পোৱা যায়, কাৰণ মছলাটো খোৱা ইমান ঠিক নহয় চবেই জানে, আৰু মইতো মছলা নোখোৱা হৈ গ'ল 10-12 বছৰ হৈ গ'ল। আপোনাৰ এনেকুৱা হোৱা নাই নেকি এই 10-12 বছৰৰ মাজত আপোনাৰ ফ্ৰেণ্ডছৰ ফ্ৰেণ্ড কোনোবা বিয়া আছে, তো তেওঁলোকে পাৰ্টিত মাৰিছে, তেওঁ নোখোৱাকৈ আপুনি গুচি আহিছে নেকি? সেইটো বহুত ডাঙৰ কুৱেশ্যন হয়, মোৰ এনেকুৱাও গৈছে বিয়া, মই বহুত বিয়াই ভিজিট কৰোঁ, নগ'লেও নহয়, কিন্তু সেই ওলাই আহোঁতে ধুনীয়া মাত সাৰ দি আহিব লগা হয়, আৰু খেলবোৰ খেলি থাকোঁতো নগ'ল মানে সেইটো মিলটো মই তাতে বিয়াঘৰত খাব নোৱাৰা হৈ যাওঁ, তেনেকুৱা কিছুমান টাইম গৈছে মোৰ, কিন্তু বিয়াঘৰত মই খোৱাটো কমে হয়। আৰু ৰাজীৱ দা, আপুনি যেতিয়া ফিটনেছ ইণ্ডাষ্ট্ৰী ষ্টাৰ্ট কৰিছিলে ন, যেতিয়া আপুনি জইন কৰিছিলে ফিটনেছ ইণ্ডাষ্ট্ৰীত, তো কেনেকৈ আপুনি ষ্টাৰ্ট কৰিছিলে, তো সেইটো অলপমান? মইতো জিমত গৈছিলোঁ, তো নিজৰ ফিটনেছৰ কাৰণে যাওঁ, তো গুৱাহাটী মাছলমেনিয়া জিমত মই তাৰ পৰা ষ্টাৰ্ট কৰা জিম,
জিম কৰোঁতে গ'লে লগৰবোৰে কয় আৰু ফিটনেছটো ভাল আছে, বডি বিল্ডিং খেলিব পাৰা। তাৰপিছত মোৰ জিমৰ ছাৰেও ক'লে অঁ তই পাৰিবি কৰ, ভবা নাছিলোঁ কাৰণ এইটো বহুত বহুত কষ্টলি স্পৰ্টছ লাইনত ভিতৰত মানে বডি বিল্ডিং বহুত কষ্টলি হয়, মই ভবা নাছিলোঁ। কিন্তু তেনেকৈ ইফালে সিফালে কিবা কৰি মিলাই ডিষ্ট্ৰিক্টৰ পৰা ষ্টাৰ্ট কৰিলোঁ বডি বিল্ডিং। তাৰপিছত ৰিজাল্ট যেতিয়া পালোঁ ভাল হোৱা হ'ল, তো এইটোকে মানে ইয়াৰ ভিতৰত সোমাই গ'লোঁ আৰু বডি বিল্ডিঙত। মই এতিয়া বডি বিল্ডিঙৰ বাহিৰে বেলেগ একো নাজানো, সেইটো আছিলে মোৰ মানে বডি বিল্ডিং স্পৰ্টছৰ বিষয়ে ক'লোঁ। তাৰপিছত জনা হ'লোঁ মানে চাৰ্টিফিকেশ্যনটো কৰা দৰকাৰ, ট্ৰেইনিং জানো বেলেগক চাই শিকা বা তেনেকৈ নিজেও খেলি যিখিনি মোৰ নিজৰ নলেজ, তাৰ বাহিৰেও চাৰ্টিফিকেশ্যন কৰাটো খুব দৰকাৰ হয়। চাৰ্টিফিকেশ্যন ক'ত কৰে সেইটো খবৰ ল'লোঁ, অসমত বা গুৱাহাটীত আছে বুলি মই জনা নাছিলোঁ, বাহিৰত কৰিব লাগে বুলি জানো কাৰণ মোৰ লগৰবোৰে বাহিৰতে কৰা। চ' ষ্টেফিট লাইফ কিয়ৰ ফিটনেছৰ নাম শুনিছে চাগে, মই তাতে কৰিলোঁ পাৰ্চনেল ট্ৰেইনিঙৰ চাৰ্টিফিকেশ্যন কৰিলোঁ। তো তাৰে পৰা আৰু এতিয়া প্ৰফেচনেল চাৰ্টিফিকেশ্যন কমপ্লিট হোৱাৰ পিছত আপুনি যিহেতু জইন কৰে যোৰহাট কৰিছোঁ এজ এ হেড ট্ৰেইনাৰ, তো আপুনি জাৰ্ণিটো ষ্টাৰ্ট কৰোঁতে আপুনি গুৰু হিচাপে আপুনি কাক মানিছিলে, আপোনাৰ লাইফত কেইজন গুৰু আহিলে, তেওঁলোকৰ সহায়তে আপুনি এইটো আহি পাইছে, এনেকুৱা হৈছেনে আপুনি নিজে ষ্ট্ৰাগল কৰি আপুনি এইটো? বডি বিল্ডিংটো এনেকুৱা নহয় যে মই মানে ট্ৰেইনাৰে মই গুৰুৰ পৰাই শিকা গোটেইখিনি, কিন্তু যেতিয়া অলপ ওপৰ লেভেলত যাবলগীয়া হয় তেতিয়া দুই এজনৰ চবৰে পৰা নলেজ ল'বলগীয়া হয়। তো তেনেকৈ মই বহুতৰ তাতে নিজে মোৰ এনেই ছাৰৰ নাম যশৱন্ত সিং, তো তাৰ তেওঁ খুব ভাল ট্ৰেইনাৰ হয়। তাৰ বাহিৰেও মই বহুতৰ পৰা আৰু অলপ চলপ মানে শিকিব বিচাৰোঁ নতুনকৈ কিবা, তো তেনেকৈ পুলক ছাৰেও বহুতখিনি হেল্প কৰিছে। ৰাজীৱ দাই, এতিয়া ইয়াৰে মাজতে আপুনি ইমানখিনি আপোনাৰ ডিচিপ্লিন লাইফৰ মাজতে আপুনি নিশ্চয় পিটি ক্লাইণ্ট হেণ্ডেল কৰে, আপোনাৰ যিমান পিটি আছে, তো আপুনি দাদা কিমান কেইজন পিটি আপুনি হেণ্ডেল কৰি আছে দাদা? মোৰ আছে 15-20 জনমান। 15-20 জন দিনত আপুনি 15-20 জন ক্লাইণ্ট হেণ্ডেল কৰে? তো বহুতেই ডিফিকাল্ট 15-20 জন ক্লাইণ্ট হেণ্ডেল কৰা, তো আপুনি এইটো কেনেকৈ মানে ইমান ষ্ট্ৰেংথ আপোনাৰ এণ্ডিউৰেঞ্চ ক'ৰ পৰা পাইছে আপুনি? কৰিব লগা হৈ যায় কেনেকৈ মানে, আমাৰ একচুৱেলি 8 ঘণ্টা ডিউটি থাকে, তাৰে মাজত মিলাওঁ সকলো, তাৰ বাহিৰেও মোৰ অনলাইন ক্লাইণ্টো আছে সেইবোৰো চাওঁ। তো ইয়াৰে মোৰ আপোনাৰ কাৰণে নেক্সট কুৱেশ্যন, আপুনি এজ এ প্ৰি ৱৰ্কআউট মিল কি লয় আৰু পষ্ট ৱৰ্কআউট মিল কি লয়? আৰু বহুতে এনেকুৱা এক্সাৰচাইজ কৰাৰ আগত কাৰ্ডিঅ' কৰে, ষ্টাৰ্ট কৰাৰ আগত এজ এ ৱাৰ্ম আপ কৰে বা পষ্ট কাৰ্ডিঅ' বুলি কৰে, তো সেইটো আপুনি দৰকাৰ নে আপুনি ফ'ল' কৰে এনেকুৱা? প্ৰি ৱৰ্কআউট মিল হিচাপে কি হয়, মোৰ দুটা কল খাওঁ, দুটা কল তাৰ আগত মৰ্নিং মিল কৰোঁ, ভাল মিল এটা কৰোঁ। প্ৰি ৱৰ্কআউট বুলি ক'লে 10-15 মিনিট আগত দুটা কল খাওঁ আৰু ব্লেক কফি একাপ থাকে, আৰু পষ্ট ৱৰ্কআউট হিচাপে ৱে প্ৰটিন দুটা স্কুপ লওঁ, ৱে প্ৰটিন দুটা লগত বেছি থাকে। কাৰ্ডিঅ' মই ডেইলি 15-20 মিনিট কৰোঁ। আৰু ইয়াতে যে কয় বহুতে কাৰ্ডিঅ' কৰিলে মাছল লছ হয় বুলি, এই সঁচা নে মিছা? আপোনাৰ এক্সপিৰিয়েঞ্চত কওক, আপুনি যিহেতু ইমান বছৰ। সেইটো নহয়, কাৰ্ডিঅ' কৰিলে যে মাছল লছ হ'ব তেনেকুৱা নহয়, আৰু অকল কাৰ্ডিঅ' কৰিলে যে মাছল বিল্ডিং হ'ব সেইটো নহয়। তো আমাক দুটা ট্ৰেইনিঙে লাগে, ষ্ট্ৰেংথ আৰু কাৰ্ডিঅ' দুটাই কৰিব লাগিব, তো সেইখিনিয়ে কম আৰু। তো ইয়াতে বিগিনাৰ্ছৰ কাৰণে বহুত আপোনালোকে এইখিনি পইণ্টটো ভালকৈ শুনিব, কাৰ্ডিঅ' দৰকাৰ হয় লগতে ষ্ট্ৰেণ্ঠেনিঙো দৰকাৰ, তো দুয়োটা মিলি কেনে বডিটো মাছল বিল্ডিং কৰা হয়। চিকেন কেতিয়া কৈছিলে ছাৰে যে কৈ থাকে যে ডেটটো কম? এতিয়া নেক্সট কুৱেশ্যনটো মই যোনটো ৰাজীৱদাক সুধিব গৈছোঁ, ভিউয়াৰ্ছৰ কাৰণে বহুতেই ইম্পৰ্টেণ্ট, যিসকল লোকে বইল খাই বেয়া পায় খাব নিবিচাৰে, তো তেওঁলোকে এইটো ভালকৈ শুনি লওক, তাৰপৰা ৰাজীৱদা এটা বইলৰ ৰেচিপি ক'ব। বইল চিকেনটো বহুত টেষ্টি হয়, খাই যায় কিয়? নাই নাই, বইল চিকেন টেষ্টি হয়, বইল চিকেন টেষ্টি হয় বুলি ক'লে কোনো বিশ্বাস নকৰে। এবাৰ ব্লগ ছাৰ আহিছিলে মোৰ ৰুমত, মই তেতিয়া সেই বইল চিকেন খুৱাইছিলোঁ আৰু তেওঁ খুব ভাল পাইছিলে। বইল চিকেনটো তেনেকুৱা একো নহয়, মই
একচুৱেলি কি হয় টাইমটো বাছি যায়, বইল কৰিব বেছি টাইম নালাগে ন, এতিয়া যেনেকৈ তেল চেল দি পেলাই বাটাৰ চাটাৰ দি বনাব যিখিনি সময় লাগে সেইখিনি বইলত নালাগে। একদম চিম্পল ৰেচিপি মোৰ চিকেন যিমানখিনিয়ে খাওঁ সেইখিনিৰ লগত মছলা হিচাপে একো নাথাকে, অকল আদা নহৰু পিঁয়াজ যিটো ঘৰুৱা আৰু পেকেটটো নহয়, তো সেইখিনি থাকে, সেইখিনি দি মেৰিনেট কৰি পেলাই মই প্ৰেছাৰ কুকাৰত দিওঁ, লগতে কিবা ভেজিটেবলছ থাকিলে তাতে মিক্স কৰি দিওঁ, সেইটোৱে আৰু দুই চাৰিটা হুইচেল মৰাৰ পিছত হৈ গ'ল বইল চিকেন। তো তাতে ব্লগ ছাৰে খুব ভাল পাইছে। তো চাগে এই চিটি মৰাটো বহুত ইম্পৰ্টেণ্ট, তিনি চাৰিটা চিটি, তো আপোনালোকৰ চিকেনৰ যেতিয়া বইল কৰিব তিনি চাৰিটা চিটি মাৰিব আৰু যোনটো পিঁয়াজ আদা নহৰু কচিখিনি দিব ভাল হ'ব লাগে। মোক শুনি ভাল লাগিছে, মই আপোনালোকে ৰেচিপিটো গম পাইছে বহুত ইজি হয়, এবাৰ খাই চাব, খাই কিনে কমেণ্ট বক্সত আকৌ ঘূৰি আহি কিনে নিশ্চয় জনাব, ৰাজীৱ দা মোক কমেণ্টটো ফৰৱাৰ্ড কৰিম। ৰাজীৱ মোৰ আজি লাষ্ট কুৱেশ্যন আপোনাৰ, আমাৰ ভিউৱাৰ্ছৰ কাৰণে যিসকল বিগিনাৰ্ছ আছে ফিটনেছ ইণ্ডাষ্ট্ৰীত, তেওঁলোকৰ কাৰণে এনেকুৱা কেইটামান আপুনি টিপছ দিয়ক যোনটো তেওঁলোকৰ লাইফত ফিটনেছ ইণ্ডাষ্ট্ৰীত গ্ৰ' কৰিবলৈ তেওঁলোকৰ হেল্প হ'ব। জিমটো কৰিলে নহ'ব, তাতে আপোনাৰ নিউট্ৰিশ্যনটো ঠিক হ'ব লাগিব, তো সেইটো হিচাপত তাতে ডাইটিচিয়ান থাকে বা ট্ৰেইনাৰক সুধিলে মোৰ ডায়েটটো কেনেকৈ ল'ম, সেইখিনি বস্তু ফ'ল' কৰিব লাগে। কিছুমানে কিয় জিম গৈ আছে আহি আছে তেনেকুৱা হয়, আৰু ৱৰ্কআউটটো তেনেকুৱাই কৰে, মানে এনেকুৱা হয় জিমত গৈ আছে বেলেগক চাই কৰি আছে, কোনোবাই হেভি লিফ্টিং কৰি আছে তেওঁক ফ'ল' কৰে, বা কোনোবা ভাল বডি বিল্ডাৰ দেখিলে তেওঁ কি এক্সাৰচাইজ কৰি আছে সেইখিনি কৰি আছে, কিন্তু সেইখিনি চালেতো নহ'ব, সেই বডি বিল্ডাৰজন আজি 10-15 বছৰ হ'ব পাৰে, কিন্তু মই আজি জিম জইন কৰিছিলোঁ, তো তেওঁ কেনেকৈ 10 বছৰত কি কৰি এইখিনি মানে পাইছেগৈ, তো সেইটো মই ফ'ল' কৰিলেতো নহ'ব, মই জানিব লাগিব যে মই মানে বিগিনাৰ্ছ হিচাপে কেনেকৈ ষ্টাৰ্ট কৰিম, তো সেইখিনি খুব দৰকাৰ, যি টি জিমত গৈ যি টি এক্সাৰচাইজ কৰিব নালাগে আৰু সুধি লোৱাটো খুব দৰকাৰ, ট্ৰেইনাৰক সুধি ল'লে মই কেনেকৈ কি কৰিম, যিটো প্ৰগ্ৰাম তেওঁ হয়তো ৰেডি কৰি দিব ট্ৰেইনাৰ, তো সেইটো ফ'ল' কৰিব লাগে। আৰু বাহিৰা মানে নিচাজাতীয় বস্তু বা যিকোনো ফাষ্টফুড এইবোৰ বাহিৰত নাখালে ভাল, আৰু হেলদি ডায়েট লোৱাটো খুব দৰকাৰ, মানে যি টি বস্তু হোৱাতকৈ মই হেলদি ডায়েট কৰিম, হেলদি ডায়েটত এতিয়া ডিম ফ্ৰুটছ বা প্ৰটিন জাতীয় বস্তু বেছিকৈ খাব লাগে, আমি এনেও প্ৰটিনটো খুব কমকৈ পাওঁ, ঘৰত যেনেকৈ খাওঁ সেইটো অকল মানে সোৱাদৰ কাৰণে বা টেষ্টৰ কাৰণে খোৱা হয়, তো সেইটো আমি একচুৱেলি এটা হিচাপ কৰি অলপ বেছিকৈ নোৱাৰিলেও ইমান 4-5টা ডিম খোৱাটো সহজ নহয়, তো আজি এটা কালি দুটা এনেকৈ বনাই কৰি প্ৰটিনটো বঢ়াই যাব লাগে, আৰু ফ্ৰুটছ আৰু হেলদি ডায়েট যেনেকৈ চালাড টালাড এইবোৰ খাব লাগে, ভেজিটেবলছ বেছিকৈ খাব লাগে, তো সেইখিনিয়ে কৰিব বুলি আশা ৰাখিলোঁ। তো ৰাজীৱ দা আপোনাৰ একদম ইমান বিজি শ্বেডিউলৰ মাজত আমাক আপুনি মোক এইখিনি সময় দিয়াৰ বাবে ধন্যবাদ, যাতে মই আজি আমাৰ নতুন এপিছ'ড এটা আগবঢ়ালোঁ আপোনাৰ লগত। মই ইয়াতে এটা কথা কওঁ, মই আৰু এবাৰ কওঁ, মানে গুৱাহাটীৰ পৰা গোপালে যোৰহাটলৈকে আহিছে, মোৰ আজি দিনটো খুব মানে আজি খুব ভাল লাগিছে আৰু, তো মাজে মাজে মই কওঁ যে মাজে মাজে আহি আমাক ইণ্টাৰভিউ অলপ লওক, কিবা কিবি শ্বেয়াৰ কৰিব পাৰোঁ, নিজৰ নলেজ শ্বেয়াৰ কৰিব পাৰোঁ, কিজানি মোৰ এটা দুটা সৰু সুৰা কথাত মানে নৱপ্ৰজন্মৰ কিবা কামত আহে, তো চেষ্টা কৰিম শ্বেয়াৰ কৰিবৰ কাৰণে, তো গোপালক মই আহি থাকিবলৈ জনালোঁ আৰু। হয় নিশ্চয় ৰাজীৱ দা আহিম, আৰু থেংক ইউ ছ' মাছ ৰাজীৱ দা ইমানখিনি তাৰিফ কৰাৰ কাৰণে মোৰ, আৰু লগতে আৰু হয় বহুতে ভাল লাগে এনেকুৱা এক্সপিৰিয়েঞ্চ থকা লগত কথা পাতি কেনে, আপুনি ইমান পুৰণা দিনৰ বুঢ়া মানুহ, চৰি, ইমান এক্সপিৰিয়েঞ্চ নলেজ আছে, তো আপুনি শ্বেয়াৰ কৰিছে, মোক শ্বেয়াৰ কৰিছে, মোৰ লগত সকলো ভিউৱাৰ্ছে পাইছে, তো আশা কৰিছোঁ তেওঁলোকৰ হেল্প হ'ব এইখিনি, আৰু আজিৰ ভিডিঅ'ত আমি এইখিনিয়ে ইয়াতে সামৰিলোঁ, ৰাজীৱ দাৰ ৱৰ্কআউট কৰিবলগীয়া আছে, তো আৰু ৱৰ্কআউট কৰা মটিভেশ্যন ভিডিঅ' আপোনালোকে দেখিছে চাগে, যদি ভাল লাগিছে নিশ্চয় কমেণ্ট বক্সত জনাব, আৰু বডিটো কেনেকুৱা লাগিছে নিশ্চয় জনাব কমেণ্ট বক্সত কমেণ্ট কৰি, ৰাজীৱ দাক মই এইটো ফৰৱাৰ্ড কৰি দিম, নিজে চাব আপুনি কমেণ্টত, তো থেংক ইউ ছ' মাছ একেলগে চোৱা কাৰণে ভিডিঅ'টো, আৰু আজিৰ ভিডিঅ' এইখিনি আছিল, ধন্যবাদ ৰাজীৱ দা, চে বাই বাই, থেংক ইউ।